পাব্লিকৰ ওপৰত বদলা ল'বলৈ লাগিল নেকি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা? পৰিবহণ নিগম আৰু মুখ্যমন্ত্ৰীৰ আক্ৰোশ। 31 মে 2023 বৰ্ষৰ পৰা পৰিবহণ নিগমৰ 771 জনকৈ কৰ্মচাৰীৰ ছাটাই। সকলো কৰ্মচাৰীক একেলগে খেদি দি 771টা ভেকেঞ্চি সৃষ্টি কৰি তাত নতুনকৈ বিজ্ঞাপন দিব নেকি? জনবিৰোধী কাম কৰিব ধৰিছে নেকি মুখ্যমন্ত্ৰীয়ে? নে জনতাৰ অন্তৰত ডুব দি নিজক ধ্বংস কৰিব বিচাৰিছে? হয়, কংগ্ৰেছী দালালে ঘৰৰ পৰা মাতি আনিও টকা অলপ লৈ চাকৰি দিয়াৰ আছে প্ৰমাণ। কংগ্ৰেছী দালালবোৰে কৰা অপৰাধৰ ফল নিৰীহ কৰ্মচাৰীক দিছে নেকি মুখ্যমন্ত্ৰীয়ে? কৰ্মচাৰীখিনিৰ নিযুক্তি প্ৰক্ৰিয়া শুদ্ধ নাছিল, হয় সেয়া প্ৰত্যেকগৰাকী অসমীয়াই মানি ল'ব, কিন্তু তাৰ বাবে দোষী কোন আছিল? তাৰ বাবে দোষী জানো আজি চাকৰি হেৰুৱা 771 জনকৈ কৰ্মচাৰী। তেওঁলোকে জীৱিকা বিচাৰি হাবাতৰি খাই খাই য'তে পায় ত'তে সোমাবলৈ চাবই, কিন্তু তেওঁলোকক চাকৰিত নিযুক্ত কৰা মানুহবোৰে কিয় সঠিক পদ্ধতিৰে তেওঁলোকক নিযুক্তি দিয়া নাছিল? 2000 চনৰে পৰা 2011 চনলৈকে নিযুক্তি দিয়া সেই কৰ্মচাৰীসকলৰ বয়স এতিয়া 45 বছৰৰো অধিক। এই বয়সত তেওঁলোক ক'লৈ যাব, ক'ত বিচাৰিব চাকৰি? কভিডৰ পাছত কোম্পানীবোৰৰো অৱস্থা অতিকৈ বেয়া, থকা কৰ্মচাৰীকে খেদিছে। তেনেস্থলত পৰিবহণ নিগমৰ পৰা খেদা খোৱা এইসকল কৰ্মচাৰীক কোনে ল'ব চাকৰি? এই কৰ্মচাৰীসকলৰ দৰমহা হয়তো 5ৰ পৰা 10 হাজাৰৰ ভিতৰত। 8 হাজাৰকৈ হ'লেও 771 জনৰ বেতন হ'ব 61,68,000 টকা। তেওঁলোকক অসমৰ 3,20,30,00,000 জনতাই মিলি সেইকেইটা দৰমহা দিব নোৱাৰিবনে? অৰুণোদয় আঁচনি দি আমি দেখোন লাখ লাখ মানুহকে পুহি আছোঁ। এই 771 জন কৰ্মচাৰীক কামৰ বিনিময়ত আৰু কেইটকামান দিব নোৱাৰিবনে অসমৰ ৰাইজে? হয়, পৰিবহণ নিগমৰ কৰ্মচাৰী ছাটাৰ বিষয়টোত আপুনি শুদ্ধ। নিয়ম বহিৰ্ভূতভাৱে চৰকাৰী বিভাগত নিযুক্তি পোৱাটো উচিত নহয়। সকলো কাম নিৰ্দিষ্ট নীতি নিয়মৰ মাজেৰে হোৱা উচিত। চৰকাৰীৰ নিযুক্তিৰ ক্ষেত্ৰত এই নীতি নিয়মবোৰ কঠোৰভাৱে পালন কৰিব লাগিব চৰকাৰৰ নিৰ্দিষ্ট বিভাগবোৰে অৰ্থাৎ চৰকাৰে। জনতাক যদি কোনোবাই বিনা ইণ্টাৰভিউত নিযুক্তি দিয়ে তেন্তে কোন মানুহে চাকৰি নল'ব? গতিকে এখন চৰকাৰে কৰা ভুলৰ শাস্তি সাধাৰণ মানুহক আপুনি কিয় দিব? চাকৰি পোৱাবোৰ সাধাৰণ জনতা নহয় জানো, ইয়াত কমন পাব্লিকৰ ভুল ক'ত? এইদৰে ভিন্ন প্ৰশ্নৰ উত্তৰ বিচাৰি এক লেখনি লিখিলে বিশিষ্ট লেখিকা শিখা শৰ্মাই। শিখা শৰ্মাই উল্লেখ কৰিছে সামাজিক মাধ্যমযোগে যে কংগ্ৰেছ চৰকাৰে বহু দুৰ্নীতি কৰিলে, চাকৰিবোৰ নিজৰ নিজৰ মানুহক দিলে, ঘৰৰ পৰা মাতি আনিও টকা অলপ লৈ চাকৰি দিয়াৰ প্ৰমাণ আছে কংগ্ৰেছী সেই দালালকেইটাৰ। পিছে সকলো কৰ্মচাৰীক একেলগে খেদি দি 771টা ভেকেঞ্চি সৃষ্টি কৰি তাত নতুনকৈ বিজ্ঞাপন দি সকলোৰে বাবে ইণ্টাৰভিউ পাতি এই 771 জন বয়সস্থ কৰ্মচাৰীৰ মূৰত লোহাৰ ৰডেৰে আঘাত নকৰিব বুলি উল্লেখ কৰিলে ছ'চিয়েল মিডিয়াযোগে বিশিষ্ট লেখিকা শিখা শৰ্মাই। শিখা শৰ্মাৰ লগতে প্ৰত্যেকগৰাকী ৰাইজৰ দাবী, আচলতে ভুল ক'ত আছিল এই 771 জন কৰ্মচাৰীৰ? ভুল আছিল সেই সময়ৰ চৰকাৰৰ, কিন্তু সেই চৰকাৰৰ ভুল নিৰীহ লোকে ভুগিব কিয়? এইদৰে বিভিন্ন প্ৰশ্ন উত্থাপিত হৈছে সাধাৰণ জনতাৰ মাজত। কি হ'ব এইসকল কৰ্মচাৰীৰ জীৱন? নিউজ ডেস্ক, এনিটাইম 24।
সৌন্দর্য চর্চার প্রতি আপনিও আগ্রহী নেকি? বিউটিশিয়ান, মেকআপ, হেয়ার ড্রেসিং আদি যিকোনো কোর্সের আপনি লব পাৰিব প্রশিক্ষণ। আজি ভিজিট করক এলড্রিম একাডেমি, রশিপ্রিয়া প্লাজা, ফার্স্ট ফ্লোর, লক্ষ্মীপথ, বেলতলা তিনিআলি, গুৱাহাটী 7810228। যোগাযোগ করক 6901216222।